ব্ৰহ্মপুত্ৰৰ ইলিছ আৰু আৰি মাছৰ জোল, থলুৱা কাৱৈ মাছেৰে পালেং শাক, আছে থলুৱা মাগুৰ মাছৰো জোল। কেৱল এয়াই নহয়, আখলত আছে জহা চাউলৰ ভাত আৰু পদিনাৰে প্ৰস্তুত কৰা বিশেষ চাটনি। আলহী বিশেষ, যাৰ বাবে আখলত ব্যস্ততাও বাঢ়িছে। নিজেই ব্যঞ্জনৰ তদাৰক কৰিছে বিধায়ক ফণীভূষণ চৌধুৰীয়ে, আৰু এই জুতি লগা আয়োজন মুখ্যমন্ত্ৰীৰ বাবে। দেওবাৰে কেইবাটাও কাৰ্যসূচীৰে বঙাইগাঁৱত উপস্থিত মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা। দলীয় কাৰ্যসূচীৰ মাজতেই এইবেলি বৰপেটাৰ মিত্ৰজোঁটৰ প্ৰাৰ্থী ফণীভূষণ চৌধুৰীৰ হৈ মুখ্যমন্ত্ৰীয়ে প্ৰচাৰ চলোৱাৰ কথা দুপৰীয়াৰ ভাত সাঁজ একেলগে গ্ৰহণ কৰাৰ। আৰু এই খবৰ পোৱাৰ মাত্ৰেই বিধায়ক ফণীভূষণ চৌধুৰীৰ বঙাইগাঁৱৰ ঘৰখনত ব্যস্ততাৰ যেন অন্ত নাই। দুপৰীয়াৰ ভাত সাঁজৰ বাবে বিধে বিধে ব্যঞ্জনৰ আয়োজন। ব্যঞ্জনৰ তালিকাত থলুৱা মুৰ্গী মাংসৰ সৈতে শুকান ৰুটি, জহা চাউলৰ ভাত আৰু থলুৱা পদিনাৰে প্ৰস্তুত কৰা বিশেষ চাটনি, লগতে আছে থলুৱা কাৱৈ মাছেৰে পালেং শাকৰ জোল, সিদ্ধ দাইল, পৃথকে পৃথকে ব্ৰহ্মপুত্ৰৰ ইলিছ, আৰি আৰু মাগুৰ মাছৰ জোল, লগতে আছে বাৰীৰ বিবিধ শাক পাচলিৰে মছলাবিহীন চব্জি। আৰু কি কি ব্যঞ্জনেৰে আপ্যায়ন কৰিবলৈ প্ৰস্তুতি চলিছে মুখ্যমন্ত্ৰীক ক'লে স্বয়ং বিধায়ক চৌধুৰীৰ পত্নী দীপ্তি চৌধুৰীয়ে। মুৰ্গী মাংস আছে, আৰি মাছ আছে, কাৱৈ মাছ আছে, তাৰপিছত আৰু মাগুৰ মাছ আৰু এই ইলিছ মাছ সেইকেইটা আছে। এতিয়া পনীৰো বনাম, তাৰপিছত দালি বনাইছোঁ, এয়াই আৰু। আৰু চালাদ ফালাদ থাকিব, পদিনা চাটনি আছে। অৱশ্যে মুখ্যমন্ত্ৰীৰো হেনো আছিল কিছু ফৰমাইচ, ক'লে বিধায়ক পত্নীয়ে। তেখেতে মানে দুইটাই খাম বুলি কৈছে, আমিষ নিৰামিষ। মছলা বোলে একদম নাখায়, আমি মছলা একদম দিয়াই নাই। পাকঘৰৰ ভিতৰত যদি বিধায়ক পত্নীৰ হেতা লৰিছে, বাহিৰত আকৌ গাঁৱৰ মহিলাসকলেও কটা বচাত লাগি ভাগি দিছে মুখ্যমন্ত্ৰীৰ বাবে। সময়ত আহিল মুখ্যমন্ত্ৰী আৰু তাৰ পাছৰ পৰিৱেশ এয়া। প্ৰতিবিধ ব্যঞ্জনৰ জুতি লৈছে মুখ্যমন্ত্ৰীয়ে। উদৰ পূৰাই জুতি লৈছে প্ৰতিবিধ মাছৰ আঞ্জাৰ। ইমান মাছ খোৱালে, কাৱৈ মাছৰ পৰা আৰম্ভ কৰি চিতল মাছৰ পৰা ইলিছৰ পৰা বহুত কিবা কিবি খালোঁ। বৌয়ে খোৱালে, চব তৃপ্তি ভৰা হ'বই আৰু, হয়নে নহয়? উল্লেখযোগ্য যে এইবাৰ বৰপেটা সমষ্টিত মিত্ৰজোঁটৰ প্ৰাৰ্থী ফণীভূষণ চৌধুৰীৰ হৈ অঞ্চলটোত প্ৰচাৰ চলায় মুখ্যমন্ত্ৰীয়ে। সমষ্টি পুনৰ নিৰ্ধাৰণৰ পাছত জালুকবাৰী বিধানসভা সমষ্টিৰ কেইবাটাও অঞ্চল বৰপেটা লোকসভা সমষ্টিৰ অন্তৰ্ভুক্ত হোৱাৰ কথা উল্লেখ কৰি মুখ্যমন্ত্ৰীৰ দাবী। কমেও 3,00,000 ভোটৰ ব্যৱধানত জয়ী হ'ব ফণীভূষণ চৌধুৰী। মোৰ 2,50,000ৰ পৰা 3,00,000 টাৰ্গেট, ইমান ভোটত জিকিব লাগে। মুখ্যমন্ত্ৰীয়ে মছলাবিহীন খাদ্যৰ ফৰমাইচ কৰিছিল যদিও এইবাৰ বৰপেটা সমষ্টিত যে ফণীভূষণ চৌধুৰীৰ বাবে ৰাজনৈতিক মছলাৰ অভাৱ নহ'ব সেয়া নিশ্চিত। ভিডিঅ' জাৰ্নেলিষ্ট আয়ুষ ৰায়ৰ সৈতে বঙাইগাঁৱৰ পৰা কুলেন্দু শইকীয়াৰ ৰিপৰ্ট, ND24। আপুনি চাই আছে ND24, সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰত।